যেতিয়াৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটিয়ে ঘোষণা কৰিছে যে তেওঁলোকৰ যিসমূহ পৰীক্ষা আছে সেই পৰীক্ষাসমূহ তেওঁলোকে অপেন বুক অনলাইন এক্সামিনেশ্যন অনুষ্ঠিত কৰিব আৰু যি আপোনালোকৰ থিয়ৰী পেপাৰ আছে থিয়ৰী পেপাৰৰ 70%লৈকে ৰিডিউচ কৰি দিয়া হ'ব অৰ্থাৎ 30% তেওঁলোকৰ কমাই দিয়া হ'ব। তাৰপিছত আমাৰ বহু ছাত্ৰ ছাত্ৰীয়ে কমেণ্ট কৰি এটা প্ৰশ্নই সুধি আছিলে যে তেওঁলোকৰ যি থিয়ৰী পেপাৰ আছে থিয়ৰী পেপাৰ এইবাৰ কিমান আহিব আৰু তেওঁলোকে কিমান নম্বৰ পালে এইবাৰ পাছ কৰিব পাৰিব। গতিকে আজি এই ভিডিঅ'টোত আমি ইয়াৰ বিষয়ে আলোচনা কৰিম যে আপোনালোকে কিমান সময় পাব, লগতে আপোনালোকৰ থিয়ৰী পেপাৰ এইবাৰ কিমান মাৰ্কছৰ আহিব, লগতে কিমান নম্বৰ পালে আপোনালোকে পাছ কৰিব পাৰিব। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া হওক আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, এইটো হৈছে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটি TBE অৰ্থাৎ অপেন টেক্সটবুক এক্সামিনেশ্যনৰ অফিচিয়েল ৱেবছাইট। ইয়াত দেখাব বিচাৰিছোঁ যে আপোনালোকৰ যি প্ৰশ্ন কাকত আছে প্ৰশ্ন কাকত আপোনালোকে 70% আহিব, অৰ্থাৎ যিমান থিয়ৰী পেপাৰ আছে থিয়ৰী পেপাৰৰ আপোনালোকৰ 70%লৈকে আহিব। এতিয়া মই আপোনালোকক ক'ব বিচাৰিছোঁ যে থিয়ৰী পেপাৰ কিমান মাৰ্কছত থাকিলে কিমান মাৰ্কছৰ প্ৰশ্ন আহিব এইবাৰ, ঠিক আছে। গতিকে আহক আমি এটা নতুন PDF ফাইললৈকে যাওঁ। চাওক, প্ৰথমতে মই আপোনালোকক সময়ৰ কথা অলপ কৈ দিব বিচাৰিছোঁ। যদিহে 70%লৈকে ৰিডিউচ কৰাৰ পিছত আপোনালোকৰ টোটেল 56 হৈ যায় তেতিয়া আপোনালোকে পৰীক্ষাৰ কাৰণে 3 ঘণ্টা সময় পাব, আৰু যদি বিলো 50 হয় তেতিয়াহ'লে 2 ঘণ্টা সময় আপোনালোকে পৰীক্ষাৰ বাবে পাব। এতিয়া চাওক, মই প্ৰথমতে নন-CBCS ছাত্ৰ ছাত্ৰীসকলৰ পাছিং মাৰ্ক আৰু এইবাৰ পৰীক্ষাত কিমান নম্বৰৰ প্ৰশ্ন কাকত আহিব সেইটো ক'ব বিচাৰিছোঁ। এইটো চাওক, এইটো দিশত মই দিছোঁ আপোনালোকৰ যিটো গতানুগতিক থিয়ৰী পেপাৰৰ মাৰ্কছ আছে সেইটো, অৰ্থাৎ এইটো আপোনালোকৰ ধৰক থিয়ৰী পেপাৰখন নৰ্মেল 80 মাৰ্কছৰ আহে, এইটো 60 মাৰ্কছৰ আহে, এইটো 50 মাৰ্কছৰ আহে, বা এইটো 40 মাৰ্কছৰ আহে আপোনালোকৰ থিয়ৰী পেপাৰখন। তাৰপিছত এইটো ছাইডত চাওক, যিহেতুকে আপোনালোকৰ যি কুৱেশ্যন পেপাৰ আছে কুৱেশ্যন পেপাৰখন 70%লৈকে আপোনালোকৰ ৰিডিউচ কৰি দিয়া হ'ব। সেয়ে যদিহে আপোনালোকৰ থিয়ৰী পেপাৰখন 80 মাৰ্কছৰ আছিলে তেতিয়াহ'লে তাৰ আপোনালোকৰ 70% কিমান হ'ব, 56 হ'ব। যদিহে 60 মাৰ্কছৰ থিয়ৰী পেপাৰ আহে তেতিয়াহ'লে আপোনালোকে এইবাৰ 42ৰ এনচাৰ কৰিব লাগিব। লগতে যদিহে আপোনালোকৰ 50 মাৰ্কছৰ আপোনালোকৰ থিয়ৰী পেপাৰ আছিলে তেতিয়াহ'লে তাৰ কাৰণে আপোনালোকে 35 মাৰ্কছৰ এনচাৰ কৰিব লাগিব। আৰু যদিহে 40 নম্বৰ অৰ্থাৎ 40 মাৰ্কছৰ আছিলে তেতিয়াহ'লে আপোনালোকে 28 মাৰ্কছৰ এনচাৰ কৰিব লাগিব। এতিয়া চাওক, আপোনালোকে জানে যে পাছিং মাৰ্ক সদায় আপোনালোকৰ 30% হয়। গতিকে 56ৰ ভিতৰত যদিহে আপোনালোকে 17 মাৰ্কছ পায়, আচলতে 16.8 মাৰ্ক হয়, কিন্তু মই পইণ্টটো আপোনালোক ৰাউণ্ড ফিগাৰলৈকে কনভাৰ্ট কৰি দিছোঁ। গতিকে 56ৰ ভিতৰত যদিহে আপোনালোকে 17 মিনিমাম পায় তেতিয়াহ'লে পাছ কৰিব পাৰিব। 42ৰ ভিতৰত যদিহে 13 পায় তেতিয়াহ'লে পাছ কৰিব পাৰিব। 35ৰ ভিতৰত আপোনালোকে যদিহে 11 পায় তেতিয়াহ'লে পাছ কৰিব পাৰিব, আৰু 28ৰ ভিতৰত আপোনালোকে পাছ কৰিবৰ বাবে মিনিমাম 9 মাৰ্কছ পাব লাগিব। এইখিনি আছিলে আপোনালোকৰ নন-CBCS ষ্টুডেণ্টখিনিৰ বাবে। নন-CBCS ষ্টুডেণ্টখিনিৰ এটা ভাল, তেওঁলোকৰ এটা বেছ মাৰ্ক আছে, যিটো বেছ মাৰ্কৰ পৰা তেওঁলোকে পাছ কৰিব পাৰিব, ঠিক আছে। অৰ্থাৎ আপোনালোকৰ 30% পালে আপোনালোকে পাছ কৰিব পাৰে। এইটো আপোনালোকে নিশ্চয় অৱগত এই বিষয়টোৰ লগত। কিন্তু যি আমাৰ CBCS আছে এইটো আপোনালোকৰ নন-CBCS নহয়, এইটো আপোনালোকৰ CBCS হ'ব লাগিছিলে, এইখিনি মোৰ ভুল হৈছে, তাৰ বাবে মোক ক্ষমা কৰি দিব। ঠিক চাওক, যি CBCSৰ ষ্টুডেণ্টসকল আছে তেওঁলোকৰ বাবে কোনো ধৰণৰ এটা নিৰ্দিষ্ট মাৰ্ক নাই যিটোৰ পালে আমি ক'ব পাৰোঁ যে তেওঁলোকে উত্তীৰ্ণ হ'ব। আচলতে তেওঁলোকৰ যি ৰিজাল্ট আছে ৰিজাল্টসমূহ আপোনালোকৰ গ্ৰেডত দিয়া হয়। আপোনালোকে জানে যে নন-CBCSৰ যি ষ্টুডেণ্ট আছে ষ্টুডেণ্টৰ আপোনালোকৰ কিমান মাৰ্ক পাইছে সেইটো আহি যায়, কিন্তু নন-CBCSৰ ষ্টুডেণ্টখিনিৰ কোনো ধৰণৰ মাৰ্ক নাহে, তেওঁলোকৰ অকল লেটাৰ আৰু নিউমাৰিকেল গ্ৰেড আহে, আৰু তেওঁলোকৰ যি ৰিজাল্ট আছে ৰিজাল্টসমূহ এটা ফৰ্মুলাৰ সহায়ত ওলোৱা হয়। ইয়াত আপোনালোকে পাব এটা M, ঠিক আছে। এইটো হৈছে আপোনাৰ মাৰ্ক। এতিয়া চাওক, আপোনাৰ মাৰ্ক লগতে আপোনালোকে কি কৰা হ'ব, মিন ওলোৱা হ'ব, ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন ওলোৱা হ'ব। ওলাই কিনে ইয়াত যোনকেইটা ফৰ্মুলা দিয়া আছে এই ফৰ্মুলাকেইটা এপ্লাই কৰিব। এপ্লাই কৰি আপোনালোকৰ কি কি পইণ্ট পাব, লেটাৰ গ্ৰেড কিমান পাব আৰু নিউমেৰিকেল গ্ৰেড কিমান পাব সেইটো দিয়া হয়। এতিয়া চাওক, কেতিয়াবা এনেকুৱা হৈ যাব পাৰে যে আপোনালোকে 56 ধৰক আপোনাৰ আছিলে, আপুনি 40 পায়ো আপোনালোকে D অৰ্থাৎ 4 পইণ্ট পাই যাব পাৰে। কিয় পাই যাব পাৰে, কাৰণ সকলোবিলাক আপোনালোকৰ নিৰ্ভৰ কৰিব মিন কিমান ওলাইছে, বা ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন কিমান ওলাইছে, আৰু ছিগমাৰ মান কিমান আছে,
গতিকে এই সকলোবিলাকৰ ওপৰত ডিপেণ্ড কৰিহে আপোনালোকৰ যিটো ৰিজাল্ট আছে সেইটো ৰিজাল্ট দিয়া হয় গতিকে আপোনালোকৰ বাবে কোনো ধৰণৰ নিৰ্দিষ্ট মাৰ্ক নাই গতিকে CBCSৰ ছাত্ৰ ছাত্ৰীসকলে যিমান পাৰে সিমান নিজে প্ৰিপাৰ হৈ থকাটো ভাল যাতে তেওঁলোকে খুব ভাল নম্বৰ এটা পাব পাৰে যিমান নম্বৰ উঠাব পাৰে সেইটো আপোনালোকৰ বাবে ভাল আপোনালোকৰ যি নিউমেৰিকেল গ্ৰেড হওক বা লেটাৰ গ্ৰেড হওক সেইটো আপোনালোকৰ ইনক্ৰিজ হ'ব এতিয়া গম পালে যে আপোনালোকৰ নন CBCSৰ ছাত্ৰ ছাত্ৰীখিনিৰ বাবে আপোনালোকৰ এটা বেছ মাৰ্ক আছে 30% পালে তেওঁলোকে পাছ কৰিব পাৰে CBCSৰ ছাত্ৰ ছাত্ৰীখিনিৰ বাবে তেনেকুৱা ধৰণৰ কোনো এটা নিৰ্দিষ্ট মাৰ্ক নাই আপোনালোকৰ এই যি ফৰ্মুলা আছে এই ফৰ্মুলাৰ সহায়ত আপোনালোকৰ ৰিজাল্টসমূহ আপোনালোকক দিয়া হয় এইটো আপোনালোকৰ ৰুলছ এণ্ড ৰেগুলেশ্যন গুৱাহাটী ইউনিভাৰ্চিটিৰ কেনেকৈ ওলোৱা হয় এই সকলোবিলাক ইয়াত আপোনালোকক ফৰ্মুলা দিয়া আছে যদিহে আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে চাব পাৰে গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাতো আপোনালোকে পাই যাব গতিকে এই ভিডিঅ'টোত ইমানেই আছিল আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ল যদিহে ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদিহে আপোনালোকে epathshala পৰিয়ালত নতুন বা এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰে নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লৈ epathshala ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক যদিহে ভাবে কিবা নক'ব লগা কথা হ'লে বা ভুল ইনফৰমেশ্যন দিলোঁ তেতিয়াহ'লে অনুগ্ৰহ কৰি ক্ষমা কৰি দিব অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম